আপুনি বাৰু সৰু সৰু কথাতে খং কৰে নেকি? খং উঠাৰ সময়ত কি কৰে বাৰু? হঠাৎ কিয় খং উঠে আপোনাৰ? আপুনি বাৰু জানেনে, অনিয়ন্ত্ৰিত খঙে মানুহৰ শৰীৰৰ ৰক্তচাপ বৃদ্ধি কৰে, আনহাতে স্বাস্থ্যৰ ওপৰতো পেলায় বেয়া প্ৰভাৱ। আগবঢ়াইছোঁ এই সন্দৰ্ভত এক বিশেষ প্ৰতিবেদন। আজিকালি বহু মানুহৰেই কামৰ হেঁচাতেই হওক, নাইবা বিভিন্ন আনুষংগিক চিন্তা নাইবা আৰ্থিক অনাটনৰ বাবেই হওক, সৰু সৰু কথাতেই খং উঠা দেখা যায়। আনহাতে বেছিভাগ লোকেই বিভিন্ন কাৰণত খিংখিঙীয়া হৈ পৰে, যাৰ ফলত মানসিক অশান্তিও বৃদ্ধি পায়। কিন্তু বহুতেই হয়তো এই কথা নাজানে যে অনিয়ন্ত্ৰিত খঙে মানুহৰ ৰক্তচাপ বৃদ্ধি কৰে। কেৱল এয়াই নহয়, ই স্বাস্থ্যৰ ওপৰতো যথেষ্ট বেয়া প্ৰভাৱ পেলায়। এজন সাধাৰণ মানুহৰ খং উঠাটো অৱশ্যেই স্বাভাৱিক কথা, যদিও ইয়াৰ সৈতে ইতিবাচকভাৱে মোকাবিলা কৰাটো গুৰুত্বপূৰ্ণ, যাতে খঙে মানুহগৰাকীৰ স্বাস্থ্যত কোনো নেতিবাচক প্ৰভাৱ নেপেলায়। সেয়েহে আজি এই প্ৰতিবেদনযোগে জনাব খুজিছোঁ, খং কেনেকৈ নিয়ন্ত্ৰণ কৰিব পাৰি তাৰ কেইটামান সহজ উপায়। যিকোনো কথা কোৱাৰ আগতে এবাৰ ভাবি চাওক। আমাৰ বয়োজ্যেষ্ঠসকলে আমাক সদায় শিকাই আহিছে যে আমি যিকোনো কথা কোৱাৰ আগতে কি ক'ম সেই বিষয়ে এবাৰ চিন্তা কৰা উচিত। প্ৰায়ে মানুহে খঙত কিবা এটা কয়, তাৰপিছত অনুতাপ কৰিবলগীয়া হয়। গতিকে কথা কোৱাৰ আগতে এবাৰ ভাবি চোৱা উচিত, কিছু ধৈৰ্যৰ প্ৰয়োজন। কাৰোবাৰ লগত তৰ্কত লিপ্ত হ'লে সাধাৰণতে আমাৰ মাত ডাঙৰ হৈ পৰে, যি অৱশ্যেই আনৰ বাবে বিৰক্তিকৰ হয়। এনে সময়ত আমি আমাৰ কথাবোৰ ডাঙৰ ডাঙৰ মাতেৰে ক'বলৈ আৰম্ভ কৰোঁ। সেয়েহে এনে পৰিস্থিতিত আমি কিছু ধৈৰ্য ধৰি শান্ত হৈ পিছত তেওঁলোকক কথাবোৰ সঠিকভাৱে বুজোৱা উচিত। খং উঠাৰ সময়ত দ্ৰুতগতিত খোজ কঢ়া বা দৌৰা উচিত। শাৰীৰিক কাৰ্যকলাপে মানসিক চাপ কমোৱাত সহায় কৰিব পাৰে। যদি আপুনি অনুভৱ কৰে যে আপোনাৰ খং বাঢ়িছে, তেন্তে দ্ৰুতগতিত খোজ কাঢ়িলে বা দৌৰিলে খং নিয়ন্ত্ৰণলৈ আহে। ইয়াৰ বাহিৰেও আন আন আনন্দদায়ক শাৰীৰিক কাম কাজেও খং নিয়ন্ত্ৰণ কৰে। নিজকে অলপ সময় দিয়া প্ৰয়োজন, কেৱল ল'ৰা ছোৱালীৰ বাবেই নহয়, দিনটোৰ মানসিক চাপৰ পিছত নিজকো কিছু সময় দিয়া উচিত। কিছু নিস্তব্ধ সময়ে বিৰক্তি বা খং কমায় আগন্তুক পৰিস্থিতি চম্ভালিবলৈ ভালদৰে প্ৰস্তুত কৰাত সহায় কৰিব পাৰে। কিয় খং উঠিছে সেই কথা বিচাৰ কৰা উচিত। কেতিয়াবা বন্ধু, সহকৰ্মী নাইবা পৰিয়ালৰ লোকৰ কিবা কথা বা আচৰণৰ বাবে বহুতৰে খং উঠে। সেই সময়ত নিজক সময় দিয়াৰ লগতে কিয় খং উঠিল সেই সমস্যাটোৰহে সমাধান কৰা উচিত। ক্ষমা, যদি আপুনি খং আৰু অন্যান্য নেতিবাচক আৱেগসমূহক প্ৰশ্ৰয় দিয়ে, তেন্তে সেই নেতিবাচক আৱেগে মানুহক ভিতৰি নিঃশেষ কৰি পেলায়। সেয়েহে তেনে ক্ষেত্ৰত আপোনাক অসন্তুষ্ট কৰা বা ক্ষুণ্ণ কৰোতাজনক ক্ষমা কৰিব পাৰিলে পৰিস্থিতি নিয়ন্ত্ৰণলৈ আহে আৰু সম্পৰ্কও মজবুত হয়। নেওঁতাৰ ওলোটা গণনাই খং বহু পৰিমাণে হ্ৰাস কৰে। যদি আপুনি অতি খং অনুভৱ কৰিছে, তেন্তে নেওঁতাখন ওলোটাকৈ মাটি দীঘলকৈ উশাহ ল'লে খং হ্ৰাস পায় আৰু মানসিকভাৱে কিছু সকাহ পোৱা যায়। News Desk, Post 24 into 7.